শেহতীয়াকৈ কিছুদিন ধৰি হোৱা পচন্দ গৰম আৰু খৰাঙৰ ফলত ইতিমধ্যে পথাৰৰ মাটি চিৰাল ফাট মেলিছে আৰু তাৰ লগে লগে যিহেতু আহিন মাহ বৰ্তমান আহিন মাহত এতিয়া ধানে খালি ধানে ঘেৰ মেলে কিন্তু ঘেৰ মেলাৰ সময়ত এতিয়া পানীৰ অভাৱত কৃষকৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কিন্তু যিসমূহ জলসিঞ্চন ব্যৱস্থা আছে আচল জলসিঞ্চন ব্যৱস্থাৰ পৰা কিমান পানী পাইছে ৰাইজে মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ ৰহা সমষ্টিত নতুনকৈ বৰ্তমান ৰহা সমষ্টি অন্তৰ্ভুক্ত হোৱা ডাকঘাট অঞ্চলত আৰু এই ডাকঘাট অঞ্চলত যি ডাকঘাট জলসিঞ্চন উত্তোলন প্ৰকল্প আছে সেই উত্তোলন প্ৰকল্প আজি কেইবাবছৰ ধৰি বন্ধ হৈ আছে যাৰ ফলত এৰ যি পানী যোগান ধৰিছিল আচলতে চৰকাৰৰ ফালৰ পৰা জলসিঞ্চন বিভাগৰ ফালৰ পৰা প্ৰায় ছখনকে গাঁৱত যি পানী যোগান ধৰা হৈছিল সেই পানী যোগান বৰ্তমান বন্ধ হৈ আছে মই এই যি প্ৰকল্পৰ দৃশ্য সেই দৃশ্য মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালো এয়া আচলতে এই পথাৰলৈ পানী গৈছিল কিন্তু আজি বহুত দিন ধৰি এই পানী নোযোৱাৰ ফলত এইপিনে বা বাট বন্ধ হৈ পৰিছে যিটো কাৰ্যালয় সেই কাৰ্যালয়টো মই মোৰ সতীৰ্থক এবাৰ দেখুৱাবলৈ আহ্বান জনাম যিহেতু আচলতে সা সৰঞ্জাম সেই সা সৰঞ্জামবোৰ এনেদৰে এৰ বৰ্তমান পৰি আছে আৰু মোৰ সতীৰ্থ দেখুৱাই গৈছে এয়া আছিল ডাকৰ ঘাট জলসিঞ্চন এটা উত্তোলন কেন্দ্ৰ কিন্তু এই কেন্দ্ৰটো বিগত প্ৰায় ছয় সাত বছৰ ধৰি আচলতে কোনো ধৰণৰ কাম ইয়াৰ পৰা পানী যোৱা নাই যাৰ ফলত এতিয়া এনেদৰে পৰি ৰৈছে কিন্তু ইয়াত কেইবাগৰাকীও কৰ্মচাৰী আছে আমি জানিব পাৰিছো কেইবাগৰাকীও কৰ্মচাৰী আছে সেই কৰ্মচাৰীকেইজন ইয়াতে থাকে কিন্তু কোনো ধৰণৰ কাম নাই ইয়াত এনেদৰে মই ইপিনে পানী যোগান ধৰা হৈছিল আচলতে ছখনকে গাঁৱৰ ৰাইজৰ পথাৰলৈ পানী যোগান ধৰা হৈছিল কিন্তু বৰ্তমান পানী নাই সকলো আহ যন্ত্ৰ আচলতে বিকল হৈ পৰিছে বুলি আমি জানিব পাৰিছো কিন্তু আঁচনি আছে কিন্তু সেই আঁচনিৰ পৰা কোনো ধৰণৰ ফলপ্ৰসু হোৱা নাই কৃষক ৰাইজ মই আহ যদি সম্ভৱ হয় কেইগৰাকীও কৃষকো ইয়াতে আহি উপস্থিত হৈছে মই তেওঁলোকৰ লগত পোনে পোনে কথা পাতিব বিচাৰিম যিহেতু ডাকৰঘাট মহমৰীয়া কৃষ্ণাইঘাট আদি বিভিন্ন অঞ্চলৰ কৃষকসকলে আচলতে এই যি জলসিঞ্চন প্ৰকল্প আছে সেই জলসিঞ্চন প্ৰকল্পৰ পৰা পূৰ্বতে পানী লাভ কৰিছিল কিন্তু আজি কেইবাবছৰ ধৰি ইয়াৰ পৰা পানী পোৱা নাই মোৰ লগত কৃষক আছে কৃষকসকল মই কি ক'ব আচলতে আপোনালোকৰ অঞ্চলৰ এই জলসিঞ্চন যি প্ৰকল্প সেই প্ৰকল্পৰ পৰা কেতিয়া পানী পাইছিলোঁ আৰু মোৰ মনত পৰা আমাৰ কৃষ্ণাইঘাটত মোৰ ঘৰ কৃষ্ণাইঘাট আৰু মহমূয়ালৈকে যদিও এইটো এক্সটেণ্ড কৰা হৈছিলে কৃষ্ণাইঘাট আৰু মহময়াই ইয়াৰ পৰা পানী এটোপিও বনোৱা দিনৰ পৰাই নাই পোৱা এইটো আপোনাৰ সেই লাষ্ট কলংগুৰিলৈকে গৈছিলে আজিৰ পৰা দহৰ পৰা বাৰ বছৰ আগলৈকে এতিয়া আমি সকলোৱে জানো যে এইটো কোৱাই মানে আমাৰ দেউতা বা ককা দেউতাহঁতে কৈছিলে যে আহিনে কাটিয়ে ৰাখিবা পানী ৰজাই যেনেকৈ ৰাখে ৰাণী এই কথাটো হ'ল যে কি এতিয়া আহিন মাহ আহিন মাহত যদি ধানত অন্ততঃ চাৰি আঙুল পানী নাথাকে তেনেহলেতো ধান দিব নহয় আৰু যি এটা বিভিন্ন সময়ত সাংবাদিকসকল কেৱল আপোনালোকে কাষ চাপে আৰু আমি আমাৰ দুখৰ বেদনাবিলাক কওঁ এই বেদনাবিলাক শুনিবলৈ বিভাগ নাই বা কোনো নাই এতিয়া দুৰ্ভাগ্যজনক কথা হল যে যি সময়ত চন্দ্ৰযান গৈছে যি সময়ত আমাৰ দুখীয়া কৃষকৰ ঘৰত স্মাৰ্ট মিটাৰ লগাই দিয়া গৈছে স্মাৰ্ট মিটাৰ য'ত লগাই দিয়া গৈছে মোৰ কৃষি পথাৰডৰত পানী এটুপিও দিয়া নাই তেখেতসকলৰ তথ্য মতে যে এই সমগ্ৰ অসমত কেৱল পাঁচ দশমিক চাৰি শতাংশ কৃষিভূমিতহে পানী যোগান ধৰা হৈছে মই এটা কথা সুধিব বিচাৰিছোঁ যে আমি পঁয়সত্তৰ শতাংশ কৃষক আছোঁ এই পসত্তৰ শতাংশ কৃষক থকাৰ পিছত যদি আপুনি পাঁচ দশমিক চাৰি শতাংশ মানে মাটিতহে পানীটো যোগান ধৰে আমি কেনেকৈ ডেভেলপমেণ্ট হ'ম আমিতো আগবাঢ়িব নোৱাৰিম নহয় গতিকে মোৰ এটা আহ্বান যে এটা অনুৰোধ যে সন্মানীয় আমাৰ মন্ত্ৰীজন আছে অশোক সিংহাল ডাঙৰীয়া অশোক সিংহাল ডাঙৰীয়া আছে অশোক সিংঘাল ডাঙৰীয়া আপুনি এই পৰিৱেশবিলাক চাওকচোন এই পৰিৱেশবিলাক যে আশী দশকতে এইবিলাক এই জন্তাংসং বিলাক নিৰ্মাণ কৰা হৈছিল এইবিলাক কাৰ পইচা আছিল ৰাইজৰ পইচা আছিলে ৰাইজৰ পইচাৰে গঢ়া এটা সম্পদ ৰাইজৰ উন্নতি হকে নখটাই কেৱল ইয়াক পেলাই বগা হাতীলৈ যদি পৰিণত কৰে ৰাইজৰ কিবা উপকাৰ হব নেকি ৰাইজৰ কেতিয়াও উপকাৰ নহয় গতিকে আমি আশা কৰিম অতি শীঘ্ৰে যিহেতু যন্ত্ৰাংশ বিলাক দেখাত আছেই কলংখন ওচৰতে আছে এশ মিটাৰ দূৰতে আমাৰ পথাৰখন আছে আছে মই আমাৰ এই কৃষি পথাৰত আহাৰ শাওণ মহীয়া তৌ শ্ৰম কৰিলো ট্ৰেক্টৰৰ প্ৰতি বিঘাত চাৰিশকেটো লৈছে চাৰিশকে হাল মাৰিছো ষোল্লশ টকা ৰোৱাইছো কৰিছো এইটো গোটেইটো ফুটুকা ফেন হ'ল গতিকে আমাৰ যদি কৃষি পথাৰডৰাত আমাৰ যদি মাটিডৰাত উপযুক্ত সময়ত এটলিষ্ট এই সময়ত যদি ওচৰতে থকা যন্ত্ৰাংশৰ পৰা যদি পানীখিনি যোগান ধৰা হ'ল হয় আমাৰ কৃষকসকলৰ এনেকুৱা নাজল নাথল অৱস্থা নহ'ল ধৰক অসম চৰকাৰৰ এই যোনবিলাক মানে চিষ্টেম এই যোনবিলাক ব্যৱস্থা কৰ্মচাৰীকেইজনক যিহেতু এপইণ্টমেণ্ট দিছে তেওঁলোকক কামত ঘটাব নোৱাৰাটো আচলতে মানে ব্যৱস্থা গতৰহে দুখ কৰ্মলোক আহিছিলে সন্মানীয় সংবাদ মাধ্যমসকল আহিছিলে আপুনি নিজে আহিছিলে আহি পেলাই দেখিছিল ট্ৰেন্সফৰ্মাৰটো প্ৰায় চাৰি পাঁচ বছৰ বিকল হৈ আছিল এতিয়া তেওঁলোকে কৈছে যে ট্ৰেন্সফৰ্মাৰটো আছে ট্ৰেন্সফৰ্মাৰে থাকক বা নাথাকক সেইটো আমাৰ বিষয় নহয় আমাৰ কৃষকে পানী পোৱা নাইতো গত মানে মই কৈছো নহয় আৰম্ভণিৰ পৰা আমি পানী পোৱা নাই এতিয়াও নাই পোৱা আচলতে এনেদৰে কৃষকৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে যিহেতু এটা জলসিঞ্চন প্ৰকল্প থকাৰ পিছতো পানী আজিকো প্ৰতি পোৱা নাই পূৰ্বতেও আমি প্ৰতিবেদন প্ৰকাশ কৰিছো ইয়াত আহ বিজুলী ব্যৱস্থাও নাছিল আছে বিজুলী যি ব্যৱস্থা আছিলে সেই কাটি থোৱা হৈছিলে কিন্তু এতিয়া আমি জানিব পাৰিছো বিজুলী ব্যৱস্থা বৰ্তমান কৰা হৈছে আৰু মোৰ লগত এতিয়া বৰ্তমান এই কাৰ্যালয়টোৰ এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী উপস্থিত আছে মই তেওঁৰ লগত কথা পাতিব বিচাৰিম যিহেতু আপোনালোকৰ এই কাৰ্যালয়ৰ

আমাৰ ভূপেন ছাৰ আহি তেজপৰা আছো তেজ পেমাটো আমাৰ ভূপেন ছাৰ আহি যোগান ধৰিছে এতিয়া আমাৰ ইয়াত বৰ্তমান চাৰিজন আছো চাৰিজন ইমান ধৰা হবনে নহয় পৰৱৰ্তী সময়ত এতিয়া চৰকাৰ পিনে পা মানে যোগান ধৰিছে এতিয়া ড্ৰেইনৰ কাম ৰিপেয়াৰিং হব এতিয়া এই সকলো কাম মানে আৰম্ভ হব এতিয়া যি অন্ত্ৰ পাতি খিনি বৰ্তমান ঠিকে আছে নে বিকল হৈ গৈছে বিকল হৈ গৈছে সেই সেয়া ভাল কৰিব এতিয়া মানে সম্পূৰ্ণৰূপে এতিয়া নতুন কৰিব লাগিব লাগিব সম্পূৰ্ণ ৰূপে নতুন কৰিব আচলতে এয়া এটি কাৰ্যালয় জলসিঞ্চন প্ৰকল্প আচলতে সম্পূৰ্ণৰূপে বিকল হৈ পৰিছে সকলো আৰু এয়া কৈছে যে আশী দশকতে এই যি কাৰ্যালয় সেই কাৰ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল আৰু তাৰ পিছত বিগত কেইবাবছৰ আৰু তাৰ পিছৰ পৰা পানী দিয়া হৈছিল যদি কেইবাবছৰ ধৰি তাৰ পিছৰ পৰা কিন্তু পানী দিয়া পানী যোগান সম্পূৰ্ণ বন্ধ হৈ গৈছিল আৰু প্ৰায় ছখন গাঁৱৰ গাঁৱৰ ৰাইজে এই জলসিঞ্চন প্ৰকল্পৰ আশাত আচলতে খেতি কৰিছিল কিন্তু তেওঁলোকে আশাহত হ'ব লগা হৈছিল আচলতে এই যি ধান গেৰ ধৰা সময়ত সেই সময়ত যিহেতু পানীৰ প্ৰয়োজন কিন্তু পানী বৰ্তমান কৃষকে নাপায় কৃষকে নিজে ব্যৱস্থা কৰিব লগা হয় পানী আৰু এনেদৰে বৰ্তমান কৃষকৰ আচলতে হাহাকাৰ সৃষ্টি হৈছে আৰু যিমান কৰ্মচাৰী গৰাকীয়ে কৈছে আমাক তেওঁ নিজে কৈছে যে সম্পূৰ্ণ ব্যৱস্থা বিকল হৈ পৰিছে আকৌ নতুনকে সম্পূৰ্ণৰূপে কৰিব লাগিব আৰু নতুনকে সম্পূৰ্ণৰূপে কৰাৰ পিছতহে কৃষকক আচলতে পানী যোগান ধৰিব পৰা যাব বৰ্তমান আমি কব লাগিব যে এটা কথা এই যি জলসিঞ্চন প্ৰকল্প সেই জলসিঞ্চন প্ৰকল্প হয়তো বগা হাতীত পৰিণত হবলৈ গৈ আছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ